সমদল আমাৰ শান্তি সমদল যে যাত্ৰা উলিয়াবৰ কাৰণে আমি সকলো মিলিত হৈছো এই তিনিটা চাৰিটা পইণ্ট তাৰ বিষয়ে মই কৈছো বেসিক্যালি কি প্ৰবলেমটো যেনে কি ইলিগেল ইমিগ্ৰেন্টস যেটো আমাৰ মানে অসমনে মনে পৰে সব প্ৰাইভেট সৰু গোটেইখিনি ষ্টেটতে থাকে ইলিগেলি যিহেতু আমি অসমতো পাইছোঁ ঠিক এতিয়া বৰ্তমান যি ইলিগেল ইমিগ্ৰেশ্যন যোনটো প্ৰব্লেম চলি আছে মণিপুৰত সেই মণিপুৰৰ উদ্দেশ্য লৈ পিনে আমি চাৰিটা পইণ্টৰ কথা পাতিব বিচাৰিছোঁ মণিপুৰত তাৰমানে কি এন আৰ চি লাগে সেইটোক লৈ পিনে আমি এটা মৰেল ছাপৰ্ট আমি এটা আহ্বান মানে কি গোটেই আপোনালোকৰ মানে কি মিডিয়াৰ থ্ৰুৰ পৰা আমি ৰাইজক সেইটো ফৰেষ্ট লেণ্ডবিলাকক আমি ৰক্ষণাবেক্ষণ পাব লাগে যদিও মধ্যে মানুহবিলাকে আহি পেলাই তাত ঘৰ বাৰী কৰি আছে ভূমিপুত্ৰসকলক ৰক্ষণাবেক্ষণ দিয়ক মাটি ৰক্ষণাবেক্ষণ পাওক তাত থকা যিখিনি খিলঞ্জীয়া মানুহ তেওঁলোকে নিৰাপত্তা হিচাপে তেওঁলোকে থাকিব পায় সেইটোৱে আমাৰ এটা ডাঙৰ উদ্দেশ্য